ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আমি আলোচনা কৰি আছোঁ সপ্তম শ্ৰেণীৰ গণিতৰ প্ৰথমটি অধ্যায় অখণ্ড সংখ্যা ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত অখণ্ড সংখ্যাত থকা অনুশীলনী ওৱান পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱানৰ পৰা কুৱেশ্যন নম্বৰ এলেভেনলৈকে আমি আলোচনা কৰিলোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'সমূহ জনাই তোমালোকে আজিৰ ভিডিঅ'ত আজিৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লে'লিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'সমূহ চাব পাৰিবা এতিয়া বোলা বাৰ নম্বৰটো কি কৈছে আমি চাওঁ কোনো এটা মঙলবাৰে পুৱা পাঁচ বজাত গুৱাহাটীত তাপমাত্ৰা আছিল টুৱেণ্টি ফাইভ ডিগ্ৰী চেণ্টিগ্ৰেড কিন্তু বিয়লি দুই বজাত তাপমাত্ৰা এইট ডিগ্ৰী চেণ্টিগ্ৰেড বাঢ়িল আৰু ৰাতি দহ বজাত তিনি ডিগ্ৰী চেণ্টিগ্ৰেড কমি তাপমাত্ৰা কমিল বুধবাৰে দুপৰীয়া বাৰ বজাৰ পিছত তাপমাত্ৰা পুনৰ পাঁচ ডিগ্ৰী চেণ্টিগ্ৰেড বাঢ়িলে এই সময়ত তাপমাত্ৰা কিমান হ'ল এইটো মুখে মুখে কৰিব পৰা নেকি চোৱাচোন মঙলবাৰে পুৱা পাঁচ বজাত গুৱাহাটীত তাপমাত্ৰা আছিলে পঁচিছ ডিগ্ৰী চেণ্টিগ্ৰেড কিন্তু বিয়লি দুই বজাত এইটো আঠ ডিগ্ৰী আঠ ডিগ্ৰী বাঢ়িলে গতিকে পঁচিছে আঠি কিমান হ'ল তেত্ৰিছ থাৰ্টি থ্ৰী ডিগ্ৰী আৰু ৰাতি দহ বজাত তিনি ডিগ্ৰী চেণ্টিগ্ৰেড কমি তাপমাত্ৰা কমিল ৰাতি আকৌ তিনি ডিগ্ৰী কমিল তেত্ৰিছৰ পৰা তিনি গ'লে ত্ৰিছ গতিকে ত্ৰিছ ডিগ্ৰী থাকিলে বুধবাৰে দুপৰীয়া বাৰ বজাত বাৰ বজাৰ পিছত তাপমাত্ৰা পুনৰ পাঁচ ডিগ্ৰী বাঢ়িলে গতিকে আকৌ বাঢ়িলে পাঁচ ডিগ্ৰী ত্ৰিছৰ লগত পাঁচ ডিগ্ৰী যোগ কৰিলে কিমান হ'ব থাৰ্টি ফাইভ ডিগ্ৰী গতিকে এই সময়ত তাপমাত্ৰা কিমান হ'ল থাৰ্টি ফাইভ ডিগ্ৰী গতিকে আমি গণিতটো বহীত এইদৰে পাতি লওঁ ব'লাচোন আচ্ছা মঙলবাৰে পুৱা পাঁচ বজাত তাপমাত্ৰা টুৱেণ্টি ফাইভ ডিগ্ৰী চেণ্টিগ্ৰেড এইটো কিতাপত দিয়া আছে বিয়লি দুই বজাত তাপমাত্ৰা আঠ ডিগ্ৰী চেণ্টিগ্ৰেড বাঢ়িল ইয়াৰ লগত আঠ বাঢ়িল টুৱেণ্টি ফাইভ ডিগ্ৰী প্লাছ এইট ডিগ্ৰী চৰি এইট চেণ্টিগ্ৰেড দিব লাগিব টুৱেণ্টি ফাইভ ডিগ্ৰী চেণ্টিগ্ৰেড প্লাছ এইট ডিগ্ৰী চেণ্টিগ্ৰেড বাঢ়িলে গতিকে কিমান হ'ব থাৰ্টি থ্ৰী ডিগ্ৰী হ'ব থাৰ্টি থ্ৰী ডিগ্ৰী চেণ্টিগ্ৰেড ৰাতি দহ বজাত তাপমাত্ৰা ৰাতি দহ বজাত তাপমাত্ৰা তিনি ডিগ্ৰী যিহেতু কমিছে গতিকে ইয়াৰ পৰা আকৌ তিনি মাইনাছ কৰি দিয়া থাৰ্টি থ্ৰী ডিগ্ৰী চেণ্টিগ্ৰেডৰ পৰা মাইনাছ থ্ৰী ডিগ্ৰী চেণ্টিগ্ৰেড মাইনাছ কৰি দিয়া বিয়োগ কৰি দিয়া কিমান হ'ব থাৰ্টি ডিগ্ৰী গতিকে থাৰ্টি ডিগ্ৰী চেণ্টিগ্ৰেড থাকিলে আকৌ এতিয়া কৈছে বুধবাৰে বুধবাৰে দুপৰীয়া বাৰ বজাত তাপমাত্ৰা কিমান হ'ব পাঁচ ডিগ্ৰী বাঢ়িলে গতিকে ইয়াৰ লগত পাঁচ অনুৰাধাই বেংকত তিনি হাজাৰ দুশ টকা জমা থ'লে আৰু পিছদিনা তাৰে দুই হাজাৰ পাঁচশ চল্লিছ টকা উলিয়াই আনিলে টকাখিনি উলিয়াই অনাৰ পিছত বেংকত অনুৰাধাৰ কিমান টকা জমা থাকিব জমা থৈছিলে ইমান আকৌ উলিয়াই আনিলে ইমান এইটোৰ পৰা এইটো বিয়োগ কৰি দিলে হ'ব গতিকে ব'লাচোন আমি বহীত পাতি লওঁ বেংকত জমা থ'লে তিনি হাজাৰ দুশ টকা উলিয়াই আনিলে দুহেজাৰ পাঁচশ চল্লিছ টকা এতিয়া বেংকত জমা থাকিব কিমান জমা থাকিব এইটোৰ পৰাটো বিয়োগ কৰি দিয়া তিনি হাজাৰ দুশ টকা বিয়কহ পাঁচশ চল্লিছ টকাটো বিয়োগ কৰিলে এতিয়া কিমান হ'ব শূন্যৰ পৰা শূন্য বিয়োগ কৰিলে শূন্য দহৰ পৰা চাৰি বিয়োগ কৰিলে ছয় ইয়াত এক থাকিল অৰ্থাৎ এঘাৰ এঘাৰৰ পৰা পাঁচ বিয়োগ কৰিলে ছয় ইয়াত দুই থাকিল দুইৰ পৰা দুই কৰিলে শূন্য শূন্যটো লিখিব নালাগে গতিকে ছয়শ ষাঠি টকা হ'ব আনচাৰ দুটা সংখ্যাৰ যোগ ফল মাইনাছ ফাইভ যদি এটা সংখ্যা ওঠৰ হয় আনটো সংখ্যা কিমান হ'ব আমি জানো যোগ ফলৰ পৰা আনটো সংখ্যা যোগ কৰি দিলেই হয় গতিকে ব'লাচোন দুটা সংখ্যাৰ যোগ ফল মাইনাছ ফাইভ এই এইটো কিতাপত দিয়া আছে এইটো কুৱেশ্যনটো দিয়া আছে এটা সংখ্যা এইটিন এইখিনি দিয়া আছে আমি আনটো সংখ্যা উলিয়াব লাগে গতিকে যোগ ফলৰ পৰা এটা সংখ্যা যোগ কৰি দিলেই হ'ব ধৰা তুমি যদি দুই আৰু তিনি যদি যোগ কৰা টু প্লাছ থ্ৰী ইকুৱেল টু কিমান হ'ব ফাইভ ফাইভ হ'বনে অৰ্থাৎ এই দুটা সংখ্যাৰ যোগ ফল যদি পাঁচ হয় তাৰ এটা সংখ্যা যদি দুই হয় তেতিয়া আনটো সংখ্যা কিমান হ'ব পাঁচৰ পৰা তিনি বিয়োগ হ'ব ফাইভ মাইনাছ থ্ৰী ইকুল টু টু হয়নে এইটো ঠিক তেনেকুৱা গতিকে আনটো সংখ্যা কিমান হ'ব এই যোগফলৰ পৰা এইটো বিয়োগ কৰা মাইনাছ ফাইভ মাইনাছ এইটিন অৰ্থাৎ আমি ইয়াৰ পৰাটো বিয়োগ কৰি দিলোঁ তোমালোকে বিয়োগ মানে থাৰ বুলি ধৰিবা আৰু যোগ মানে জমা বুলি ধৰিবা এইটো বিয়োগ আছে এইটোও বিয়োগ আছে তোমাৰ হাতত যদি পাঁচ টকাৰ ধাৰ থাকে আকৌ যদি ওঠৰ টকাৰ ধাৰ থাকে তেতিয়াহ'লে কিমান টকাৰ থাৰ হ'ব তেইছ টকাৰ ধাৰ নহ'বনে মাইনাছ টুৱেণ্টি থ্ৰী এইটো হ'ব আনচাৰ পোন্ধৰ নম্বৰটো চাবা মাইনাছ টুৱেণ্টি থ্ৰীৰ লগত কি যোগ কৰিলে যোগফল শূন্য হ'ব এইটো একেবাৰে সহজ মাইনাছ টুৱেণ্টি থ্ৰীৰ লগত আমি টুয়েন্টি থ্রি যোগ করব শূন্য হব সাবা এট আনসার হব টুয়ী কিয় আনসার টুয়েন্টি থ্রি হব তুমি ইয়াত যোগ করে চাব পড়া কি কে মাইনাস টুয়েন্টি থ্রির কি যোগ করলে শূন্য হবো মাইনাস টুয়েন্টি থ্রি থ্রির আমি যদি টুয়েন্টি থ্রি যোগ হব করব হল জিরো ষোলো নম্বরটা চাবা দুটা অখণ্ড সংখ্যাৰ যোগ ফল মাইনাছ ফৰ্টি এইট তাৰে এটা মাইনাছ টুৱেণ্টি হ'লে আনটো কিমান হ'ব এইটো ঠিক তেনেকুৱা যোগফলৰ পৰা এইটো বিয়োগ কৰিব লাগিব প্ৰশ্নটোত দিয়া আছে দুটা অখণ্ড সংখ্যাৰ যোগ ফল মাইনাছ ফৰ্টি এইট এটা অখণ্ড সংখ্যা মাইনাছ টুৱেণ্টি এতিয়া আমি আনটো অখণ্ড সংখ্যা বুলিয়াব লাগে আনটো খণ্ড সংখ্যা কিমান হ'ব যোগ ফলৰ পৰা এইটো বিয়োগ কৰি দিয়া মাইনাছ ফৰ্টি এইট

আলটিমেটলি তুমি থাকিবা কিমান টকা ধারতে থাকি কিারত থাকি বেক কৰিলে আমি পাম আঠৰ পৰা শূন্য গলে আঠ আট পৰা দুই গোলে দুই অৰ্থাৎ মাইনাছ টুৱেণ্টি এইট আঠাইছ টকা ধারতে থাকিবা হয়নে গতিকে আনচাৰ হব এইটো আনটো খণ্ড সংখ্যা মাইনাছ টুৱেণ্টি এইট মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅত আমি কুৱেশ্যন নম্বৰ ছিক্সটিনলৈকে আলোচনা কৰিলোঁ আৰু ইয়াৰে পৰৱৰ্তী ভিডিঅত কুৱেশ্যন নম্বৰ ছেভেণ্টিনৰ পৰা আমি আলোচনা কৰিম আজিৰ ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ